নমস্কাৰ, এই মুহূৰ্তত আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। যিকেইটা খবৰ আপোনালোকে জানটো অতি গুৰুত্বপূৰ্ণ। এই চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে, চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টোত এটা লাইক কৰি আমাক উৎসাহিত কৰক। তে আজি এই গুৰুত্বপূৰ্ণ খবৰকেইটা পলম নকৰাকৈ আৰম্ভ কৰোঁ আহক। আৰু আজি প্ৰথম গুৰুত্বপূৰ্ণ খবৰটোৱে হৈছে এটা বৃহৎ ডাঙৰ খবৰ। নমস্কাৰ, আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো হৈছে এটা অসমে কৰিছে এটা বৃহৎ ব্ৰেকিং নিউজ। আৰু ইয়াত কৈছে যে ইতিমধ্যে 11 মে'ৰ পৰা আৰম্ভ হ'ব বিদ্যালয় গুণোৎসৱ, লগতে 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব এই গুণোৎসৱ। আকৌ আহি গ'ল সেইদিন, কিয়নো অহা 11 মে'ৰ পৰা আৰম্ভ হ'ব বিদ্যালয় গুণোৎসৱ, 3টা পৰ্যায়ত পুনৰ অনুষ্ঠিত হ'ব গুণোৎসৱ। কিয়নো 11 মে'ৰ পৰা 14 মে'লৈ 11খন জিলাত প্ৰথম পৰ্যায় গুণোৎসৱ হ'ব। প্ৰথম পৰ্যায় বিশ্বনাথ, বঙাইগাঁও, চৰাইদেউ, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, কৰিমগঞ্জ, কাৰ্বি আংলং, নগাঁও আৰু নলবাৰীত অনুষ্ঠিত হ'ব এই গুণোৎসৱ। আৰু তাৰপিছতে 23 মে'ৰ পৰা ইতিমধ্যে 26 মে'লৈ দ্বিতীয় পৰ্যায়ত 11 জিলাত গুণোৎসৱ হ'ব। দ্বিতীয় পৰ্যায়ত বৰপেটা, গোলাঘাট, হাইলাকান্দি, হোজাই, কামৰূপ, কোকৰাঝাৰ, মাজুলী, মৰিগাঁও, শিৱসাগৰ, দক্ষিণ শালমৰা, মানকাছাৰ, তিনিচুকীয়া আৰু ওদালগুৰিত অনুষ্ঠিত হ'ব এই গুণোৎসৱ। আৰু 1 জুনৰ পৰা 4 জুনলৈ তৃতীয় পৰ্যায়ৰ 11খন জিলাত গুণোৎসৱ অনুষ্ঠিত হ'ব। তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব বাক্সা, কাছাৰ, চিৰাং, ধুবুৰী, ডিমাহাচাও, যোৰহাট, কামৰূপ মহানগৰ, লখিমপুৰ, শোণিতপুৰ আৰু পশ্চিম কাৰ্বি আংলঙত অনুষ্ঠিত হ'ব। আজি পোৱাৰ পাছৰ খবৰ এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ সমগ্ৰ অসমবাসী ৰাইজৰ বাবে, কিয়নো দ্ৰুতগতিত আহি আছে বিধ্বংসী ঘূৰ্ণীবতাহ। অসমত পৰিব প্ৰভাৱ 48 জাৰি কৰা হৈছে এই মুহূৰ্তত সতৰ্কবাণী সমগ্ৰ অসমত ঘূৰ্ণীবতাহৰ ফলত, কিয়নো ঘণ্টাত 75 কিলোমিটাৰ বেগেৰে আহিব এই ঘূৰ্ণীবতাহ। লগতে কৈছে যে 48 ঘণ্টাৰ ভিতৰত তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে সাগৰীয় ঘূৰ্ণীবতাহ। এই 48 ঘণ্টাৰ ভিতৰত যিকোনো মুহূৰ্তত কাল হ'ব পাৰে সমগ্ৰ অসমবাসীৰ বাবে, কিয়নো ঘণ্টাত 75 কিলোমিটাৰ গতিবেগত আহি আছে এই প্ৰচণ্ড ঘূৰ্ণীবতাহ অসমৰ দিশে। আজি পোৱাৰ পাছৰ খবৰ এই মুহূৰ্তত সৰ্বাতোকৈ ডাঙৰ খবৰ, কিয়নো দেশৰ গৃহমন্ত্ৰী এই মুহূৰ্তত অমিত শ্বাহ অসমত ভ্ৰমণৰ পূৰ্বে এই মুহূৰ্তত সমগ্ৰ অসমতে লাগিছে হৈছে, হঠাৎ ভয়ানক ঘটনা সংঘটিত হ'ল। লগতে কৈছে অমিত শ্বাহৰ প্ৰভাৱ প্ৰস্তাৱিত ভ্ৰমণৰ পূৰ্বে বিজেপি কৰ্মীক ওলোমাই থোৱা মৃতদেহ উদ্ধাৰ হৈছে, এটা চাঞ্চল্যকৰ তীব্ৰ চাঞ্চল্যকৰ ঘটনা সৃষ্টি হৈছে। কিয়নো অমিত শ্বাহৰ প্ৰস্তাৱিত ভ্ৰমণৰ পূৰ্বে বিজেপি কৰ্মী ওলোমাই থোৱা মৃতদেহ উদ্ধাৰ হৈছে। পশ্চিমবংগত পুনৰ এজন বিজেপি সমৰ্থকৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ সমগ্ৰ ৰাজ্যখনত ৰাজনৈতিক পৰিৱেশ উত্তাল হৈ পৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অৱস্থাপিত কলকাতা ভ্ৰমণৰ পূৰ্বে পশ্চিমবংগ বিজেপি কাৰ্যালয়গৰাকীৰ মৃতদেহ ওলোমাই থোৱা অৱস্থাত এটা পৰিত্যক্ত অট্টালিকাৰ পৰা উদ্ধাৰ কৰা হৈছে। মৃতদেহ উদ্ধাৰ বিজেপিৰ কাৰ্যকৰ্তাগৰাকীৰ নাম অৰ্জুন চৌৰাচীয়া বুলি জানি চিনাক্ত কৰিছে। অৰ্জুন চৌৰাচীয়া বিজেপিৰ যুৱ বাহিনীৰ সৈতে জড়িত, পশ্চিমবংগত বিজেপিৰ হকে কাম কৰি আছিল। কিন্তু অমিত শ্বাহৰ কলকাতা ভ্ৰমণৰ পূৰ্বে অৰ্জুন চৌৰাচীয়াৰ অমিত শ্বাহক আদৰণি জনোৱাৰ বাবে এটা বাইক ৰেলীত উদ্যোগ গ্ৰহণ কৰিছিল। উল্লেখযোগ্য, বৃহস্পতিবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উত্তৰবংগত বিশাল ৰাজনৈতিক সমাৰোহত সম্বোধন কৰি মমতা বেনাৰ্জীক ৰাজ্যখনৰ বিজেপিৰ সমৰ্থক হত্যা ৰোধ কৰাৰ বাবে আহ্বান জনাইছিল। কিন্তু মমতা বেনাৰ্জীক পশ্চিমবংগৰ জনসাধাৰণে দ্বিতীয়বাৰৰ বাবে ক্ষমতালৈ নিৰ্বাচিত কৰিছে, যদিও মমতা বেনাৰ্জীয়ে ইতিমধ্যে দুৰ্নীতিৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক হত্যা ৰোধত চূড়ান্ত ব্যৰ্থ হোৱা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক আক্ৰমণৰ লক্ষ্য হিচাপে লৈছিল। আজি পৰা কৰ্মচাৰীয়ে দৰমহা বৃদ্ধি কৰিব, লগতে কৰ্মচাৰী পৰিয়ালে লাভ কৰিব 1.25 লাখ টকা পৰ্যন্ত। নিজৰ ইতিমধ্যে 47,68,000 কৰ্মচাৰী আৰু 68,62,000 পেঞ্চনৰ বাবে চৰকাৰে বিশেষ চিন্তা কৰিছে। কিয়নো চৰকাৰে সপ্তম দৰমহা আয়োগৰ অধীনত কৰ্মচাৰীসকলৰ পিছত তেওঁলোকৰ পৰিয়ালৰ বাবেও এক ডাঙৰ ঘোষণা কৰিছে। কিন্তু চৰকাৰে কৰ্মচাৰীসকলৰ বাবে উপলব্ধ সুবিধা বৃদ্ধিৰ ঘোষণা কৰিছে। ইমানেই নহয়, যদি স্বামী আৰু পত্নী দুয়ো চৰকাৰী কৰ্মচাৰী হয় আৰু কেন্দ্ৰীয় অসামৰিক সেৱা পেঞ্চন 1972 অধীনৰ হয়, তেনেহ'লে তেওঁলোকৰ পৰিয়ালকো পাৰিবাৰিক পেঞ্চনৰ অংশ কৰা হ'ব। আৰু যদি দুয়োজন সদস্য অৱসৰৰ পিছত মৃত্যুবৰণ কৰে, তেওঁলোকৰ সন্তানে 2টা পেঞ্চন পাব। ইয়াৰ অধীনত সৰ্বাধিক 1.25 লাখ টকা পেঞ্চন হ'ব। অৱশ্যে ইয়াৰ পূৰ্বে কিছু চৰ্ত থাকিব। লগতে ইয়াত কিছুমান চৰ্ত অনুসৰি ইয়াত কৈছে যে যদি স্বামী পত্নী দুয়ো পেঞ্চন নিয়মৰ অধীনত আহে, তেন্তে তেওঁলোকৰ মৃত্যুৰ পিছত তেওঁলোকৰ 2 সন্তানে পাৰিবাৰিক পেঞ্চন পাব। আৰু নিয়ম অনুসৰি যদি চৰকাৰী চাকৰিত অৱসৰৰ পিছত এজন সদস্যৰ মৃত্যু হয়, তেন্তে পাৰিবাৰিক পেঞ্চন আন সদস্যৰ ওচৰলৈ যায়। একে সময়তে যদি 2জন সদস্য অৱসৰৰ পিছত মৃত্যুবৰণ কৰে, তেন্তে তেওঁলোকৰ সন্তানে পাৰিবাৰিক পেঞ্চন সুবিধা লাভ কৰিব পাৰে। কিন্তু সপ্তম দৰমহা আয়োগৰ অধীনত পেঞ্চনৰ অধিকতম ৰাশি 2.5 লাখ টকাৰ কৰা হৈছে। পাৰিবাৰিক পেঞ্চন নতুন নিয়ম অনুসৰি
স্বামী আৰু পত্নী দুয়ো চৰকাৰী কৰ্মচাৰী যদি তেওঁলোকে দুয়ো অৱসৰ পিছত মৃত্যুবৰণ কৰে তেন্তে 1.25 লাখ টকাৰ এটা পেঞ্চন আৰু আনটো পাৰিবাৰিক পেঞ্চন 75,000 টকা মনোনীত সন্তানক দিয়া হয়। চৰকাৰে নতুন নিয়মত প্ৰতি মাহে ইতিমধ্যে 2.50 লাখ টকাৰ পাৰিবাৰিক পেঞ্চন নিৰ্ধাৰণ কৰিছে। আজি বাৰ পাছৰ খবৰ, এই মুহূৰ্তত বিস্ফোৰণ ঘটাইছে শিৱসাগৰ বিধায়ক অখিল গগৈ, লগতে কৈছে বিজেপিৰ পদুমৰ সৈতে সাপ হৈ সাপ আহিছে। এই সাপে ৰাইজক খুঁজিছে, ক'লে বিধায়ক অখিল গগৈয়ে, কিয়নো বিজেপিৰ পদুম ফুলৰ সৈতে সাপ আহিছে। সেই সাপে সকলো ফালৰ পৰা ৰাইজক খুঁজিছে। এই মন্তব্য ৰাইজ দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক সমষ্টিৰ বিধায়ক অখিল গগৈয়ে, কিন্তু অখিল গগৈয়ে কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ বিজেপিৰ সাপ আহিছে আৰু হিমন্ত বিশ্ব বিজেপিৰ সাপে খুঁটিছে। এটা ব্ৰেক ব্ৰেকিং নিউজ, অখিল গগৈয়ে এটা বৃহৎ ডাঙৰ মন্তব্য কৰিছে যে হিমন্ত বিশ্ব বিজেপি হিমন্ত বিশ্ব ইতিমধ্যে সাপে খুঁটিছে ৰাইজক, লগতে কৈছে যে ইতিমধ্যে বিজেপিৰ পদুম ফুলৰ সৈতে সাপ আহিছে আৰু এই সাপে সকলো ফালৰ পৰা ৰাইজক খুঁটিছে। এই মন্তব্য কৰিছে ৰাইজ দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈ। আৰু এই মুহূৰ্তত অখিল গগৈ পুনৰ তুংগত হৈ উঠিছে হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণক লক্ষ্য কৰি। লগতে ইয়াত কৈছে যে ইতিমধ্যে মূল্যবৃদ্ধিক ৰোধ কৰিব নোৱাৰা চৰকাৰখনে পদত্যাগ কৰাৰ দাবী তুলি ৰাইজ দলে গুৱাহাটী ক্লাবত ইতিমধ্যে সাব্যস্ত কৰিলে প্ৰতিবাদ। আজিৰ পৰা ইতিমধ্যে এমাহজোৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ৰাইজ দলৰ ফালৰ পৰা। মূল্যবৃদ্ধি ৰোধ নকৰিলে ইতিমধ্যে বৃহৎ আন্দোলনৰ কাৰ্যসূচী হুংকাৰ প্ৰদান কৰিছে দলটোৱে। কাৰণ সন্দৰ্ভত ইতিমধ্যে অখিল গগৈ কৈছে যে যৰে মতে কাঁ জাপি দিব নোৱাৰিব আমাৰ ওচৰত, অমিত শ্বাহ নৰেন্দ্ৰ মোদী নালাগে, ভগৱান আহিলেও আমাৰ ওপৰত কাঁ জাপি দিব নোৱাৰিব, কাৰ বিৰুদ্ধে আমাৰ প্ৰতিবাদ অব্যাহত আছে আৰু এই প্ৰতিবাদ অব্যাহত থাকিব বুলি কৈছে বিধায়কগৰাকী। আজি পৰা পাছৰ খবৰ, আন এটা বৃহৎ নীলজ ধৰ্ষণৰ দৰে ঘটনা সংঘটিত হৈছে। এবাৰ নাবালিকাক ধৰ্ষণ কৰি হত্যাৰ অপৰাধত এই মুহূৰ্তত ফাঁচি দি মৃত্যু কাৰাদণ্ড এই মুহূৰ্তত বিহিছে আদালতে। কিন্তু দেশত দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত অতি সেইটো নীলজ্জ ধৰ্ষণকাণ্ড ঘটনা। নাবালিকাক ধৰ্ষণ কৰি হত্যা কৰাৰ অপৰাধত কালক আমৃত্যু কাৰাদণ্ড বিহিছে এই মুহূৰ্তত। কিয়নো গোৱালপাৰা এখন আদালতে আজি ঐতিহাসিক ৰায় প্ৰদান কৰি এগৰাকী ধৰ্ষণকাৰীক যাৱজ্জীৱন কাৰাদণ্ড দণ্ডিত কৰিছিল। কিন্তু নাবালিকাগৰাকীক ধৰ্ষণ কৰা হত্যা সংক্ৰান্তীয় গোচৰ আজি ৰায় প্ৰদান কৰি 4 বছৰ মূৰত প্ৰদান কৰে ৰায়। অপৰাধী নুচ ওৱৰাং ওৰফে কালু মুণ্টাক যাৱজ্জীৱন জেল ৰায় দান দিলে ন্যায়াধীশ এছ ধৰৰ বিশেষ পক্সো আদালতে। জীৱিত অৱস্থাত জেলৰ পৰা ওলাব নোৱাৰিব অপৰাধী কালুৱে। এই ৰায় প্ৰদান কৰি সিমান এটা ডাঙৰ ৰায় দিছে যে এই ব্যক্তিজনে যেতিয়ালৈকে জীয়াই থাকে জীৱিত অৱস্থা পৰ্যন্ত জেলৰ পৰা ওলাব নোৱাৰিব। এগৰাকী 6 বছৰীয়া নাবালিকাক দৰ্শন কৰি গামোচাৰে গলত মেৰিয়ে নিঃশংসভাৱে হত্যা কৰিছিল কালুৱে। ঘটনাৰ 4 বছৰৰ পিছত ৰায়দান প্ৰদান কৰাক লৈ ইতিমধ্যে ভুক্তভোগী নাবালিকাগৰাকীৰ পৰা যথেষ্ট আনন্দিত হৈ পৰিছে। লগতে কৈছে যে উল্লেখযোগ্য যে ইতিমধ্যে ৰংজুলি থানাৰ অন্তৰ্গত শিমলিতোলা চাহ বাগিচাৰ বাগানত সংঘটিত হৈছে এই জঘন্য নীলজ্জ ঘটনাটো এই মুহূৰ্তত।